সৰুপথাৰ ৰাজহুৱা খেলপথাৰ যিটো এইটো মুকলি মঞ্চ এটা ধৰা হৈছিলে, মোৰ যোনটো বিধায়ক আনটাইড ফাণ্ডৰ পৰা 10 লাখ টকা এটা ধৰা হৈছিলে, যিহেতুকে ইয়াত বহুত প্ৰয়োজনীয়তা আছিলে আৰু বহুতো মোক আবেদন নিবেদনো কৰিছিলে, কাৰণ আমাৰ এইটো চেণ্ট্ৰেল হয়, ইয়াতে আমাৰ 15 আগষ্ট হয়, 26 জানুৱাৰী বা বিভিন্ন আমাৰ বিহু সন্মিলনো হয় বা বিভিন্ন প্ৰগ্ৰামবিলাক চলি থাকে, মিটিং মাতাঙো হয়, তো স্থায়ী এটা মুকলি মঞ্চৰ খুবেই প্ৰয়োজনীয়তা আছিলে। আৰু যিহেতুকে এইটো চেণ্ট্ৰেল আৰু ইয়াত আমাক এটা খুব ধুনীয়া পৰিচয় হ'বলৈ বা এটা কনষ্ট্ৰাকশ্যন বা ইনফ্ৰাষ্ট্ৰাকচাৰ খুবেই প্ৰয়োজনীয়তা আছিলে, সেই ঠিক তেনেধৰণে আমাৰ ৰাইজৰ অনুৰোধৰ মৰ্মে আৰু সকলোৰ লগত আমাৰ জ্যেষ্ঠ লোকসকলৰ লগত বা আমাৰ সকলো উঠি অহা প্ৰজন্ম বা দল সংগঠনৰ আলোচনা বিলোচনা কৰি পেলাই এইটো ধৰা হৈছে। আৰু ইয়াত এটা কথা হৈছে যে এইটো এটা ফ্ৰী অফ কষ্ট হ'ব, ইয়াত মেইনটেনেঞ্চ কৰিব চাফ চিকুণকৈ ৰাখিব লাগে আৰু ষ্টেজৰ প্ৰয়োজনীয়তা নাই, কৰিবলৈ হ'লে ফ্ৰী অফ কষ্ট হ'ব। আৰু সকলো যিহেতুকে বহুত পইচা পাতিও লাগে এটা টেণ্ট বা ষ্টেজ বনাবলৈ কাৰণে, তো এটা ৰেহাই হ'ব আৰু আশা কৰিছোঁ ইয়াতো সকলোৰ কাৰণে এটা সুবিধাজনক হ'ব আৰু সকলোৱে এই সুবিধাটো ল'ব পাৰিব। আৰু আমাৰ যিহেতুকে এই সৰুপথাৰ সমষ্টিকৈ ভিতৰুৱা অঞ্চল, তো এটা ব্যৱস্থা কৰা হৈছে যাতে আৰু সকলোৱে যে সুবিধাটো ভালদৰে ল'ব পাৰে আৰু।